উপন্যাস পাঠ অনুষ্ঠানটিত প্ৰচাৰ হৈ আছে ডক্টৰ লীলা গগৈৰ উপন্যাস নৈ বৈ যায়ৰ ধাৰাবাহিক পাঠ। পাঠ আগবঢ়াইছে ঋতুপৰ্ণ দাসে। নৈ বৈ যায়। কি বুলি গোহাৰি কৰিম, আমাৰ পু যি আপোনাৰ খবৰ দাস, তাকে পু হ'লে আনে যি হ'লে দিয়ে। আজি হেন বাৰে ৰাইজক জনাই দিন লোৱাৰ কথা, ক'ৰবাত কিবা যদি দৈৱ দোষ, গ্ৰহ দোষ, কাল দোষ, নাৰী নক্ষত্ৰ, চন্দ্ৰ, তাৰা অহা নাই, সকলো নিৰাময় কৰি বিঘিনি শূন্য কৰিব লাগে। ৰাইজে আশীৰ্বাদ দিলে, জলপান ভগাই দিয়া হ'ল, সকলোৱে খাই মুখ হাত ধুই দাঁত খৰকি আকৌ বহিলে। তামোল ধপাত খাই এইবুলি বিয়াৰ নীতি নিয়মৰ খত বান্ধল, কি কি শৰাই লাগিব, শৰাইত কি কি সমল লাগিব, গামোচা, চেলেং কাপোৰ, খনীয়া কাপোৰ, মাননি ক'ত কিমান, সকলো কলামনি তাৱে কাণ থিয়কৈ শুনি ল'লে। মাকলৈ এযোৰ সাৰ কাপোৰ, ৰিহা, মেখেলা, কাপোৰ, দেউতাকলৈ চোলা চুৰিয়া, বাকীবোৰ শৰাইত মাননসৰি গামোচা, চেলেং কাপোৰ, খনীয়া কাপোৰ লাগিব। সেইবোৰ হিচাপ লৈ লৈ তাৱৈৰ চুলি পকিছে, মই এইবোৰৰ আভাও নাপাওঁ। দিন ঠিক হ'ল, বহাগৰ 12 তাৰিখ। এইবোৰ লেঠা মৰাৰ পিছত ইজন সিজনৰ লগত চা চিনাকি হওঁতে কেইবাজনো দূৰণিবটীয়া মিতিৰে ওলাল। চুটমহীয়া ৰ'দ টান, আমাক হাঁহ মাৰি ভাত খুৱাই বিদায় দিলে। চাকুলি ভাইটোৱে সৰহকৈ কোমল চাউল খাই গেৰেও গেঠেওকৈ খোজ দিলে। সাজ লাগি ভাগোতে আমি সোণাদৈ ঘাটত। মিতিৰ কুটুম কাক ক'ত মাতিব লাগিব আয়ে লেখ দিলে। পেহা, মহা, পেহী, মাহী, মোমাই, ভাগিন, বাই, ভিনী, ভনী, বৈনাই, এপাদেউ, নিচাদেউ, জেঠেৰী, জেঠাহু, পুঠাও, আঠাও, তাৱৈ, আমৈ, যি য'ত আছে সকলোকে কৌপাতেৰে বান্ধি আগগুৰি কটা তামোলেৰে মাতিবলৈ মানুহ দিহা দিহি গ'ল। একুৰি 7 টকা দি সোণটোৱে ৰেলী চাইকেল এখন কিনিলে, আমাৰ গাঁৱত এই প্ৰথম, সেইখন লৈ মাজু গ'ল। কাষৰীয়া গাঁৱৰ মিতিৰ কুটুমৰ উপৰি চকুৰ চিনাকি মানুহকো মাতিলোঁ। দুকুৰি কলহ গাখীৰ ভৰাবলৈ নাৱৰীয়া কমাৰৰ পৰা মাটিৰ কলহ কিনি মলখুৰ হতুৱাই খুটিয়ে খুটিয়াই দিয়ালোঁ। দৈ টেঙা নহ'বলৈ আনিবৰ দিনা পুৱা এৱা গাখীৰৰ পোহ দিবলৈ দঢ়াই দঢ়াই কৰি পঠালোঁ। বিয়াৰ পিছতো আলহী অতিথি সুধিবলৈ আৰু 10 কলহ গাখীৰ লগালোঁ। জা জলপান গাখীৰে গুৰে আমোৱাই নগ'লে কিহৰ বিয়া? কইনা যোগাবলৈ অহা মানুহক খোৱাবলৈ লকচা ঘাঁহ খোৱা বকনা মহৰ গাখীৰ দুচাব আছুতীয়াকৈ ৰাখিবলৈ ক'লোঁ। মূৰত তেল দিবৰ দিনা ৰাতি দৰাদানৰ ভোজলৈ ৰাজহাঁহ এযোৰ আৰু পাতিহাঁহ 2টা, নপুৰুষৰ চাউল খোৱালৈ ৰাজহাঁহ 1টা আৰু বগা হাঁহ 2টা কিনি আনিলোঁ। ঘৰতো 20টামান হাঁহ আছিল। হাঁহ, পাৰ, গাখীৰ, পানী, কাপোৰ কানি সকলো যোগাৰ হ'ল। বিয়াৰ খা খবৰ কৰিবলৈ ইজন সিজন আহিবলৈ ধৰিলে। চাহ পানীৰ বটলহী জুইৰ পৰা নমাবই নোৱাৰা হ'ল। গুড় এখন, চাহপানী এবাটি আৰু তামোল এখন নাযাচিলেনো কি যাচিম? বিহুৰ 10 দিনমানৰ আগতে ৰাইজ চপাই ৰাজহুৱাকৈ বিয়াৰ দিন লোৱাৰ জাননী দিলোঁ আৰু তামোল পাণ এশৰাই দি ভাৰস্তিৰে কাম বন কৰি বিয়াখন খাবলৈ খাটনি ধৰিলোঁ। ৰাইজে বিহুৰ বতৰত মানুহ গোট খোৱা টান হ'ব বুলি সেইদিনাই কোনে ৰভা পৰলা দিব, কোনে চাউল তিয়াব, কোন বিলনীয়া হ'ব, কোনে ভোজ ৰান্ধিব, কোনে গাখীৰ পানী আনিব, সকলো কাম ভাগে ভাগে ভগাই দিলে। বিয়াৰ আয়োজন পূৰা হ'ল। 2টা কথাই মোৰ টোপনি সৰি নিলে। নৱমীক বিয়ালৈ মাতো কেনেকৈ? 2, যোগাইক নামাতিলে সি বৰ দুখ পাব, সোণটো তাৰ ডাঙৰ ভাগিনীয়েক। লয়নীক মাতিবলৈ এমূৰীয়া, আওহতীয়া গাঁও, 1টা মানুহৰ 2দিন লাগিব, আহোঁতে এদিন, যাওঁতে এদিন। বেচেৰীৰ শহুৰেকটো ঢুকাল, মাহেকীয়া পাৰ হৈছে মাত্ৰ, তাই আহিবই নোৱাৰে, তথাপি মাতিব লাগিব। মূৰত তেল দিয়াৰ দিনা ৰাতি চকুৰা নাচ এযোৰা দিহা কৰিছোঁ।
এইকেইদিন সকলো তল পৰিছে, বিয়াৰ কথাই অথালি পথালিকৈ উখনাখনি কৰি আছে। ঘপহ কৰি আহি নৱমী আৰু যোগাৰীৰ কথাই মনটো উন্দোলাই পেলায়। যোগাৰী জাত গ'ল, সি যেনিবা অজাতিত খালে, মানুহটো তেওঁ মৰা নাই, মনটোৰ জানো জাত গৈছে, সিটো তেজ মঙহৰে মানুহ। তেজ ধুলে উতে, মঙহ ধুলে নোটে, বঙহে মঙহ খায়, বঙহ নহ'লে পেলনি যায়। তাক মাতিম, সি আহিব, সমাজত নবহে, ভিতৰলৈ নিনো, বাহিৰাকৈ জলপান এটা দিম, খাই গুচি যাব। জানোচা ৰাইজৰ মাৰ ভাঙিলোঁ বুলি মোকে এঘৰীয়া কৰে, ৰাইজৰ নাও বামেও যায়। নৱমীয়ে গম পাইছে বিয়াৰ আগতে তাহাঁতি আহি যদি দাইজগৰ মাৰি মিতিৰ হয় বিয়ালৈ মাতিম। সুৱাগীয়ে মুখ ফালি একো ক'ব পৰা নাই, নকয়। নৱমীৰ কথাই মন খুলি খুলি খাইছে, এহেজাৰ হওক পেটৰ পোৱালি, একেডাল নাৰী। হাইৰো মনত পৰিছে, কিন্তু মোক ক'ব পৰা নাই। বিয়া ধুমধামেৰে হৈ গ'ল। বিয়াৰ কেইদিন উচল পাচল, উখল মাখল, খদমদম, ৰং আনন্দৰ অন্ত নাই। জীয়ৰী বোৱাৰীৰ জাউৰি জাউৰি উৰুলি, ভকতৰ দীঘলীয়া আশীৰ্বাদ, জোৰণত সাতসাজ কাপোৰ, তাকে চাই অয় অলংকাৰ। চাকুলিভৰীয়াই চিপ মাৰি কোনোমতেহে ভাৰখন ল'ব পাৰিছিল। এফালে গুৰ গাখীৰ দুচাব, কোমল চাউল, তামোল পাণ, মাহ হালধিৰ টেকেলিৰে চাকুলি ভাৰখন খুন্দ খাই গৈছিল। সাদিনীয়া বিয়া, সাদিনৰ আগতে জোৰণ, বিয়া চকলঙীয়া, কোনোৱে আশীৰ্বাদীয়া বিয়াও পাতে, গাঁৱৰ কুচকলিতা মানুহে হোম পৰে। জোৰণ খাবলৈ ছোৱালীঘৰত বহুত মানুহ গোট খাইছিল, জীয়ৰী ছোৱালীবোৰে জোৰানাম গাই জোকাইছিল। জোৰণ দি উলটি আহোঁতে বেলি লহিয়ালে। সাদিনীয়া বিয়া, নিতৌ সন্ধিয়া পানী তুলি দৰা নোৱায়। আমাৰ সেই পুৰণি চিনাকি নৈখনত পানী তোলে। আয়ে দীঘলকৈ উৰণি টানি চিকচিকাই থকা ফুল কটা লোটাটো কঁকালৰ কাষত লয়। পিছে পিছে এজাক জীয়ৰী বোৱাৰী। পুনতে ঘৰৰ ভিতৰৰ পৰা ওলাই আহোঁতে খেলিমেলি লাগে, হেঁচা ঠেলা হয়, ৰভা পালেই সকলো ঠিক হৈ যায়। ৰাজহাঁহৰ খোজেৰে দৈ আগবাঢ়ে, যিয়ে ঘট ধৰে সেয়ে দৈ, মহাদৈ, দৈয়কি। আগে আগে দোলা কাষৰীয়া চাপৰ মাৰি ঢুলিয়া যায়, পিছে পিছে এজাক জীয়ৰী বোৱাৰী। কেতিয়াবা নাম দিওঁতে খোকোজা লাগে, আটাইবোৰে খিলখিলকৈ হাঁহে। দৰা নোৱায়, মাহ হালধিৰ বোল লাগি গাৰ ৰং ধুনীয়া হয়। আগ চোতাল জুৰি ৰভা, তামোলৰ খুঁটা, ছাল শৰণ খেৰৰ, খুঁটাবোৰ কলপটুৱা মিৰিয়াই বন্ধা, ভোলাদতীয়া হাতীৰ দাঁত যেন। মূৰত তেল দিবৰ দিনা মিতিৰ কুটুম আলহী অতিথি উবুৰি খাই পৰিছিলহি। গধূলিতে দৰাদানৰ ভোজ,
পুনতে ভকতে নিয়ম কৰি আশীৰ্বাদ দি খালে। তাৰপিছত দূৰণিবতী আলহী অতিথি ওচৰ চুবুৰীয়া গঞা সকলোৱে খালে। কাৰো মুখত অসন্তোষৰ ভাৱ নাই, নিজৰ ঘৰৰ বিয়া, গঞাক মাতি গতাই দিছোঁ। ৰাইজৰে ৰান্ধনি বাঢ়নি, ৰাইজেই ভগাই বতাই খাব, ৰাইজক সোধাই দিছোঁ। অহা আহিছে, খুৱাই খাইছে, কোনো ৰাই ৰুই নাই। ৰান্ধনি চাউল দিয়া, পাচলি দিয়া, মঙহৰ আঞ্জা দিয়া, লোন জলকীয়া দিয়া, মাছৰ আঞ্জা দিয়া, যাক যি লাগে খুজি লৈছে। ৰান্ধনিয়ে মুকলি হাতেৰে দিছে। সোনকালেই দৰা বহুৱাৰ কথা। আয়তীসকল পানী তুলি উলটি আহিছে। ঢোলৰ মাত লাহে লাহে ডাঙৰ হৈ আহিছে। আমডালি আঁৰি থোৱা পদূলিমূৰৰ কলতল পালেহি। তাৰপিছত ৰভাৰ কাষেদি বেইতললৈ যায়। বিয়া বুলি মিতিৰ কুটুমবোৰ একেঠাই হৈছে। ইজনে সিজনক মাত লগাইছে, কথা পাতিছে। কথানো কি, খেতি কেনেকুৱা হৈছে, ল'ৰা ছোৱালীকেইটি, গা মূৰ ভালনে, তুমি বৰ শকত হৈছা, এয়া তেনেই খিনালা, চুলিবোৰ তেনেই পকিল, দাঁত এটিও সৰা নাই, তাঁত লগাইছিলোঁ, চাৰিখন শালতে আছে, ইয়ে ভিন্দু চিনি নোপোৱাই হ'ল, বৰ ভেম, হো হো তুমি তৰাদৈ নহয় জানো, চিনিবই পৰা নাই, কেতিয়া আহিলা, শনিবাৰে আহিলোঁ, বিয়ৈদেউ কঁকালৰ বৰ বিষ, খুটা টাউজি নললে বহিবই নোৱাৰোঁ, বিয়ৈদেউ দাঁত লৰিছে, বৰ বিষ, বিয়াখনে হওঁতে ভাল বতৰেই পালে, ছোৱালীজনী বেছ ভাল, কামে বনে পাকৈত, লাজকুৰীয়া, পিছে মানুহঘৰ ভাল, মানুহবোৰ মিঠামুখীয়া, বিয়নী কি ক'ব, এবাহ ল'ৰা ছোৱালী, মূৰৰ চুলি চিঙো যেন কৰে, মোৰ চৰুটোৱে কাল হ'ল, চৰুটো এৰি ওলাবই নোৱাৰোঁ, কৰকৰা পইতা হ'লে নহয়েই, নিখনীয়া তপত ভাত লাগে, আকৌ কেতিয়াবা ছোৱালীজনীলৈকো ল'ৰা এটা ওলাইছে, মাননি কাপোৰ খঞ্চৰেকো বব লাগে, আও কলদিলীয়া মুখেৰে কাৰ ছোৱালীও সেইজনী, বৰ মৰম লগা মুখখন, এৰা ঘৰখনত সোমালে ওলাবই নোৱাৰোঁ, মূৰৰ চুলি সমান কাম, এইজনীনো কাৰ ছোৱালী অ, মানুহ দুনো গণিতাকে নকৰে, হে চট চটকৈ মেখেলা কোবাই গৈছে, মুখখনো পাতল, কেনেকৈ হাঁহিছে চোৱা, এহ চোনে ডাকিছে, চাওঁ ধপাত এলাং দিয়াচোন। এনেকুৱা টুকুৰা টুকুৰ কথা বতৰাৰে সানমিহলি হৈ ৰভাতলিত এটা বিচিত্ৰ ৰৌৰুৱনি উঠিছে। পানী তুলি উলটি অহা আয়তীসকলে ছালত পানী ঢালি গাইছে। নিয়মকৈ সোমাবা, মৰল চাই টেকেলি থবাহে, নিয়মকৈ নোৱাই ধোৱাই ৰভাত বহুৱালে। জীয়ৰী বোৱাৰী ডেকা দুমা চাপি কুচি বহিল। সিপিনে ভঁৰালৰ আগত তিনিযোৰা ঢুলীয়াই নিজৰ ঢোলত চাপৰ মাৰি গিৰগিৰাই আছে। তামোল ধপাত দিয়াই তামোল ধপাত দিছে। ঘৰৰ আটায়ে সোধপোচ কৰিছে। শোৱাগৃহে ওলাব পৰা নাই, ভিতৰৰ জঞ্জাল মাৰিছে। আয়ে মূৰত তেল দিবলৈ সাজু হৈ আহিছে। দৰাৰ আগত কাঁহী সজাই দুনৰি থৈছে। কাঁহীখনৰ চাকিগছৰ সলিতাডাল বঢ়াই দি ভালকৈ দৰাৰ আগলৈ চপাই দিছে। সময় হ'ল, ভকতে আশীৰ্বাদ দিলে, বোলে পুহ হ'লে আনে, যি হ'লে দিব লাগে, পূৰ্বাপৰ ৰীতি চলি আছে, আজি হেন বাৰে মূৰত তেল দিবলৈ যোজা কৰা হৈছে, দৈৱদোষ কালদোষ গ্ৰহদোষ সৰ্বদোষ খণ্ডন কৰি হৰগৌৰী বসতি কৰিব লাগে, এই প্ৰাৰ্থনা। আশীৰ্বাদৰ অন্তত আয়ে কাঁহীৰ পৰা ৰূপৰ তামোলটো আৰু তেলৰ চিচালৈ মূৰত এটুপি তেল বাকি দি হাতেৰে লাহেকৈ ঘঁহি দিলে। জীয়ৰী বোৱাৰীয়ে দীঘলকৈ উৰুলি দিলে। ৰভাতলিখন গহীন হৈ পৰিল। হাতত ৰুমাল লৈ দৰাই মুখখন ঢাকো নাঢাকোকৈ ধৰি থাকিল। মই বিহুতলিৰ পৰা শোৱাগীক পলুৱাই আনিছিলোঁ। কতই তেনেকৈ সংসাৰ তৰিছে,
মতা ল'ৰাৰ পোৱালি হ'লে ধৰি আনিব নোৱাৰিলে কিহৰ বৰমতা? পিছে দিনকাল সলনি হৈছে, ল'ৰাই পঢ়া শুনা কৰিছে, বেয়া দেখি বিয়া এখন ভালকৈ পাতিবলৈ হাবিয়াস আছিল। জানো ক'ত কি দুখাদুখ হৈছে? এজোৰা নাচ আহিছে, তাতেহে মানুহৰ ভিৰ বেছি। এইবোৰ নাচ আমাৰ গাঁৱতনো ক'ত দেখিছে? দেৰগাঁৱৰ পৰা আহিছে, ভাল নাচনী। নাচনীয়ে ভিতৰত সাজপাৰ পিন্ধিছে। পিলিঙা ল'ৰাবোৰে বেৰৰ জলঙাৰে জুমি জুমি চাইছে। কোনোবাই ডেকা ল'ৰা এটাই দাবী দি কি চাইছো বুলি খেদি পঠিয়াইছে। তেতিয়াও কোনোবা এটি ঢুলীয়াই ঢোলত ঢেঁকীৰ মাত উলিয়াইছে। ল'ৰাবোৰে হাঁহিছে। বিয়ালৈ বুদাই ওজাক মাতিছিলোঁ। ঢুলীয়া ওজাৰ ভিতৰত বুদাই ওজাৰ নাম ফাটি ফুটি গৈছে। বুদায়ে ঢোলত চাপৰ মাৰিলে মৰা গৰু চালেও কথা কয়। মালিতাৰ সুৰে সুৰে ঢোলে চেও সলায়, মলুৱাত আঙুলিৰে ঠক ঠককৈ মাৰি তালিত বোল দিয়ে। কোবনিত সোঁহাতেৰে ঢোলৰ মাৰিৰে কোব দিলেই মলুৱা ফৰিঙা কেনে আছে বুজ পায়। বাওঁ ভৰিৰ কৰঙণৰ ওপৰত ঢোলটো লৈ তেওঁ যেতিয়া খৰ চাপৰ মাৰিবলৈ ধৰে, তেতিয়া বুদাইৰ গাটো নাচি থাকে, ঢোলতো ৰগৰ উঠে। ঢোলৰ হাত চঁৰা, পুনতে চলনা। চলনা উজা পালি সকলোৱে বজায়। চলনাৰ পিছতে লাগঘাট। বুদায়ে চঁৰা হাত বজাব পাৰিলেও মাননি হাত, ঘিনখিতা, লিখিৰিখিতা, তিখিৰিখিতা, ৰজা বোলনি, চৰাই বোলনি, ঢুলীয়া বতা, মাহদলা, তেলটুপি, তেলেঙনা, ঔবাগৰা, কঢ়া চৰাই, টংলতি, ঘেঁহুটনা, কপাহধনা আদি হাতত অতি পাকৈত। ঔবাগৰা হাতখন বজোৱা টান, কিন্তু বুদাই উজাই তাকো বজাই ৰাইজৰ বাহ বাহ লয়। ঢুলীয়া সাজ পিন্ধি দাওঁ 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 বুলি তালিত বজাই, কোবনিত ৰিঘেণ্টাঘিন ৰিঘেণ্টাঘিন খৰকৈ বজাই বুদাই হাত আৰম্ভ কৰে। আমাৰ মানুহে অলপ মুকলি পালেই উকি এটা মাৰে আৰু গা উঠিলেই বিহুনাম এটা মুখলৈ আহে। বিহুতলীয়ে হওক বা বিয়াৰ ৰভাতলীয়ে হওক, ঢুলীয়াৰ ঢোলত বিহুৰ চেও বাজি পৰি। বুদাই উজাই কোনোবাখন হাত বজাই ভাগৰিলেই পালি ঢুলীয়া ৰঙায়ে বিহুৰ চেও মাৰে। ঘিনিতিঘে নিঘেন দাওঁ, ঘিন দাওঁ, খিত দাওঁ, দাওঁ কুৰু কুৰু দাওঁ, কুৰু কুৰু দাওঁ দাওঁ, ঘিনিতিঘে নিঘেন দাওঁ, ঘিন দাওঁ, খিত দাওঁ, দাওঁ কুৰু কুৰু দাওঁ, কুৰু কুৰু দাওঁ দাওঁ, ইদি দাওঁ, কুৰু কুৰু দাওঁ দাওঁ, কুৰু দি দাওঁ, ইদি দাওঁ, কুৰু কুৰু দাওঁ দাওঁ, ঘিনিতিঘেন দাওঁ, ঘিনিতিঘে নিঘিনিতি ঘিনিতিঘেন দাওঁ, যেন দাওঁ, কুৰু কুৰু দাওঁ, দিদাওঁ, ইদাওঁ, উৰু দাওঁ দাওঁ, খেচ দাওঁ, ঘিনি ইঘেন দাওঁ, ঘিনি ইঘেন দাওঁ, ঘেন খিত, ঘিনি ইঘেন দাওঁ। উপন্যাস পাঠ অনুষ্ঠানত ইমান পৰে। ডক্টৰ লীলা গগৈৰ নৈ বৈ যায় উপন্যাসখনিৰ পাঠৰ একচত্তাৰিংশ খণ্ডটি শুনিলে। চেতিয়াৰ চৰিত্ৰত অভিনয় কৰিলে নীলকান্ত বৰাই। বিয়ানামৰ আয়তীসকল আছিল চাৰুপ্ৰভা ডেকা, উৰ্বশী বৰুৱা, ৰাণু বৰদলৈ আৰু অঞ্জু বৰা। উপন্যাসখনিৰ পাঠ আৰু প্ৰযোজনা আছিল ঋতুপৰ্ণ দাসৰ। উপন্যাসখনিৰ পাঠৰ পৰৱৰ্তী খণ্ড প্ৰচাৰ কৰা হ'ব অহা সপ্তাহৰ এই একেটা বাৰৰ এই একে সময়তে।